বন্ধুসকল যদি প্ৰথমবাৰ মোৰ চেনেলটোত আহিছে তেনেহলে তলত থকা সাবস্ক্ৰাইব বাটনটোত ক্লিক কৰিব আৰু তাৰ সাইডতে থকা বেল আইকনটোক বজাই দিব। বন্ধুসকল Samsung A51 য'ত আপোনালোকে দুটা ভেৰিয়েণ্ট পায়, এটা 6GB RAM 128GB ইণ্টাৰনেল ষ্ট'ৰেজ আৰু আনটো 8GB RAM 128GB ইণ্টাৰনেল ষ্ট'ৰেজ। 6GB RAMৰ দাম হৈছে 23,999 টকা। ইয়াত আপোনালোকে ডিসপ্লেত পায় 6.5 ইঞ্চৰ এখন ফুল HD প্লাস সুপাৰ এমোলেড ইনফিনিটি O ডিসপ্লে, য'ত আপোনালোকে পাঞ্চ হোল ষ্টাইলত ফ্ৰণ্ট কেমেৰাটো দেখিবলৈ পায়। আৰু বন্ধুসকল সুপাৰ এমোলেড হোৱাৰ বাবে ইয়াত আপোনালোকে অলৱেজ অন ডিসপ্লে ফিচাৰটো পায়। ইয়াত প্ৰচেছৰত আপোনালোকে পায় Exynos 9611ৰ অক্টা কোৰ প্ৰচেছৰ 10 নেনোমিটাৰ টেকনলজিৰ ওপৰত বনোৱা হৈছে। বেটাৰীত আপোনালোকে পাব 4000 mAhৰ বেটাৰী লগতে 15 ওয়াটৰ ফাষ্ট চাৰ্জাৰ বক্সতে দিয়ে। কেমেৰাত আপোনালোকে ফ্ৰণ্টত পায় 32 মেগাপিক্সেলৰ সেলফি কেমেৰা আৰু বেক সাইডে 4টা কেমেৰা দেখিবলৈ পায়, য'ত প্ৰাইমেৰী সেন্সৰটো হৈছে 48 মেগাপিক্সেলৰ f1.8 এপাৰচাৰৰ আৰু লগতে 12 মেগাপিক্সেলৰ আল্ট্ৰা ওয়াইড, 5 মেগাপিক্সেলৰ মেক্ৰো আৰু 5 মেগাপিক্সেলৰ ডেপথ সেন্সৰ দেখিবলৈ পোৱা যায়। ইয়াত আপোনালোকে ইন ডিসপ্লে ফিংগাৰপ্ৰিন্ট সেন্সৰ পায়, যেটো খুব ভালদৰে কাম কৰে। লগতে টাইপ C পোৰ্ট পায়, 3.5mm জেক দেখিবলৈ পোৱা যায়, ট্ৰিপল কাৰ্ড স্লটো পোৱা যায় আৰু লগতে NFC প্লাস Samsung Pay ফুল ভাৰ্চনটো সাপোৰ্ট পোৱা যায়। গতিকে ওভাৰঅল Samsungৰ ফালৰ পৰা এটা ট্ৰাষ্টেবল এণ্ড ৰিলায়েবল ফোন হয়। বন্ধুসকল চেনেলটো লাইক, শ্বেয়াৰ আৰু সাবস্ক্ৰাইব কৰে যেন।